নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়নিক অনুষ্ঠানটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা বিশেষ প্ৰসংগলৈ আমি আলোচনাত বহিছোঁ। প্ৰসংগটো হৈছে দেৱী প্ৰসংগ আৰু মহালয়া তাৎপৰ্য। এই বিষয়ে আমাৰ লগত এই আলোচনাত মিলিত হৈছেহি গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ অধ্যাপিকা ডক্টৰ সুদেশনা ভট্টাচাৰ্যী বাইদেউ। নমস্কাৰ বাইদেউ। আৰু আছে বি বৰুৱা মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ ভাৰতী গোস্বামী বাইদেউ। বাইদেউ নমস্কাৰ। নমস্কাৰ। আজি অনুষ্ঠানলৈ আপোনালোক দুয়োগৰাকীকে স্বাগতম জনাইছোঁ। ধন্যবাদ বাইদেউ। দেৱী মাহাত্ম্য, দেৱী মাহাত্ম্য বা দেৱী প্ৰসংগ বুলি ক'লে আমাৰ মনলৈ পোনচাতে দেৱী দুৰ্গাৰ কথা আহে। আৰু যিহেতু শৰতৰ পবিত্ৰ উৎসৱ সমাগত, আৰু দুদিনৰ পিছতেই আমি দেৱীৰ গুণগান চৌদিশে মুখৰিত হোৱা আমি উপলব্ধি কৰিম। আৰু এই দেৱীৰ যি মাহাত্ম্য, দেৱীৰ যি পূজা যুগে যুগে চলি আহিছে, আৰু আজিৰ সময়ত দেৱী পূজাৰ যি প্ৰাসংগিকতা বা মহালয়াৰ লগত জড়িত তাৰ যি আধ্যাত্মিক তাৎপৰ্য, আৰু আমাৰ মনত বিশেষকৈ ভাৰতীয়সকলৰ জীৱনত হিন্দু ধৰ্মাৱলীসকলৰ মনত এই মহালয়াৰ যি তাৎপৰ্য, সেই তাৎপৰ্যনো কেনে ভাৱ অনুভূতি বা তাৰ যিটো আধ্যাত্মিক যিটো তাৎপৰ্য, সেইটো আমি কেনেকৈ লক্ষ্য কৰিব পাৰোঁ, সেই বিষয়ে অকণ ক'ব নেকি? ধন্যবাদ ডক্টৰ নিভা ফুকন মহোদয়া। অতি সুন্দৰ প্ৰশ্ন বা অতি সুন্দৰ আলোচনাত আপুনি আমাক মাতি আনিছে, গতিকে প্ৰথমতে আপোনালৈ ধন্যবাদ জনাইছোঁ। এতিয়া কথা হ'ল, শৰৎ ঋতুৰ প্ৰধান উৎসৱেই হ'ল দুৰ্গা পূজা। শৰৎ ঋতুৰ ৰীতিগত কিছুমান গুণাৱলী থাকে, প্ৰত্যেক ঋতুৰে কিছুমান নিৰ্দিষ্ট বৈশিষ্ট্য থাকে, সেইদৰে শৰৎ ঋতুৰো কিছুমান নিৰ্দিষ্ট বৈশিষ্ট্য থাকে। সেই বৈশিষ্ট্যবিলাকৰ ওপৰত ভিত্তি কৰিয়ে আচলতে আমাৰ ভাৰতীয় সমাজত সনাতন ধৰ্মৰ সেই পূজা পাতল এইবোৰ আচলতে ঠিক কৰি দিয়া হৈছে। শৰৎ ঋতুৰ লগত সংগতি ৰাখি যি শাৰদীয়া দুৰ্গা পূজাৰ প্ৰাৰম্ভ হৈছে, সেই প্ৰাগৈতিহাসিক যুগৰ পৰা হৈছে বুলি আমি ক'ব পাৰোঁ। আচলতে সেই দুৰ্গা পূজাৰ যিটো মাহাত্ম্য, সেইটো আচলতে এই মহালয়াৰ পৰাই আৰম্ভ হয়। মহালয়ানো কি? আমি শব্দটোত দুটা সংস্কৃত শব্দৰ সংযোগ আমি দেখিবলৈ পাওঁ, মহান আলয়। তাৰপিছত যিহেতু এইটো তিথিৰ লগত জড়িত, আৰু তিথি শব্দটো যিহেতু স্ত্ৰীলিংগত আছে, গতিকে সম্পূৰ্ণ সমাগবদ্ধ শব্দটো স্ত্ৰীলিংগলৈ ৰূপান্তৰিত হৈ মহালয়া হিচাপে পোৱা গৈছে। আচলতে শৰৎ ঋতুৰ এটা পক্ষ হ'ল পিতৃপক্ষ আৰু এটা পক্ষ হ'ল দেৱী পক্ষ। দেৱী পক্ষত আমাৰ শাৰদীয়া দুৰ্গা পূজা অনুষ্ঠান আমি আয়োজিত হয়। এই দুৰ্গা পূজাৰ অনুষ্ঠানৰ ঠিক আগৰ যিটো অমাৱস্যা তিথি হিচাপে, সেই অমাৱস্যাত পিতৃপক্ষৰ উপস্থিতিত, পিতৃপক্ষকালীন সময়ত আচলতে পিতৃপুৰুষৰ তৰ্পণৰ বাবে অৰ্চনা আৰম্ভ কৰা হয় বা অৰ্চনা কৰা হয় এই আমাৰ সনাতন ধৰ্মত। এই যিটো পিতৃপুৰুষক অৰ্চনা কৰাৰ যিটো নিয়ম, সেই নিয়মেৰেই আচলতে প্ৰাৰম্ভ হৈছে মহালয়াৰ। গতিকে আমি যদি মহালয়াৰ শব্দগত তাৎপৰ্যলৈ চাওঁ, তেতিয়াহ'লে দেখা পাম যে কিছুমান পণ্ডিতে কৈছে এই সময়ত পিতৃপুৰুষসকলে ধৰাধামত অৱতীৰ্ণ হয়। বাইদেউ এনেকুৱা এটা আছে, আছে লিখা আছে যে পিতৃপুৰুষসকলে আচলতে উত্তৰ পুৰুষৰ পৰা অৰ্চনা পোৱাৰ বাবে এই সময়ত ধৰাধামত অৱতীৰ্ণ হয়, আৰু সেই সময়ত পুত্ৰ বা
উত্তর প্রজন্মর সবে সেই পিতৃপুরুষক তর্পণ হিসাবে আগবায় অর্চনা আগবায়। এতিয়া কিছুমান পণ্ডিতে আকৌ কৈছে, মই পালো এই শব্দস্তোম মহানিধি বুলি এখন কিতাপ তারানাথ ভট্টাচার্যর, তেওঁ ইয়াতে কি কৰিছে, তেওঁ যিটো ভাঙনি কৰিছে, তেওঁ দিছে মহান আলয়, মহান শব্দটোক কৈছে আত্যন্তিক আৰু আলয় শব্দটোক কৈছে যত্ন, মানে পৰমাত্মাৰ প্ৰতি যিটো যত্ন বা পৰমাত্মাৰ প্ৰতি লীন হোৱাৰ যিটো ইচ্ছা সেইটোৱেই হ'ল মহালয়, আৰু যেতিয়া সেইটো স্ত্ৰীলিংগ হয় তেতিয়া মহালয়া হৈ যায়, এনেকুৱা এটা ব্যাখ্যা আমি পাইছোঁ। গতিকে যি ধৰণৰ ব্যাখ্যাই আমি নাচাওঁ কিয়, আমি আচলতে এই কথাটোলৈ উপনীত হ'ব পাৰোঁ যে মহালয়া প্ৰকৃততে আমাৰ সনাতন ধৰ্মত পিতৃপুৰুষক অৰ্চনা কৰাৰ এটা উৎসৱ। আৰু আমি যদি বৈদিক যুগৰ পৰাই চাওঁ, আমাৰ এটা ঋণ হ'ল পিতৃ ঋণ, তাতে আমাৰ পিতৃ যজ্ঞ কৰিহে সেই পিতৃ ঋণ আমি শোধ কৰিব পাৰোঁ। আমাৰ যিটো নিত্য যিটো কৰ্তব্যৰ কথা বৈদিক যুগত দিয়া আছে কৰ্মকাণ্ডত, তাতে পঞ্চমহাযজ্ঞৰ ভিতৰত এটা মহাযজ্ঞ হ'ল পিতৃযজ্ঞ, অৰ্থাৎ পিতৃপুৰুষক আমি তৰ্পণ কৰিব লাগে। আৰু আমি আমাৰ ভাৰতীয় দৰ্শনত যিহেতু আমি ভাবোঁ যে আত্মাৰ কোনো মানে আত্মাৰ মৃত্যু নাই, ন হন্যতে হন্য মানে শৰীৰে, যে শৰীৰৰ মৃত্যু হয় কিন্তু আত্মাৰ মৃত্যু নহয়, গতিকে আমাৰ বিশ্বাস যে আমাৰ পিতৃপুৰুষসকলৰ আত্মাও ঘূৰি আছে হয় বিশেষকৈ তেওঁলোকে আহে আৰু তেওঁলোকে বিচাৰে উত্তৰ পুৰুষৰ পৰা এইখিনি তেওঁলোকে বিচাৰে। সেই কথাটো মনত ৰাখি সেই আমাৰ পিতৃপুৰুষৰ অজৰ অমৰ আত্মা যাতে সুখত থাকে, যাতে শান্তিত থাকে বা অতি সোনকালে যাতে মোক্ষ প্রাপ্তি ঘটে সেই আত্মার, সেই উদ্দেশ্য লৈ আচলতে পিতৃতর্পণ করা হয়। আর সেই সময়ত একটা লৌকিক আচার হিসাবে আমি যেটু মার্কণ্ডেয় পুরাণর যেটু চণ্ডী আছে, যাক সপ্তসতী বুলি কোৱা হয়, 700 শ্লোকৰ সমষ্টি, সেই সপ্তসতী সেই শ্লোক সেই চণ্ডী পাঠ কৰা হয়। সেই চণ্ডী পাঠেৰেই আচলতে মহালয়াৰ যিটো ধৰ্মীয় তাৎপৰ্য বা আধ্যাত্মিক তাৎপৰ্য সেইটো মানুহক বুজাই দিয়া হয়। কিন্তু মই আৰু এটা কথা কওঁ, এখেতে যে ক'লে মানে আমি পিতৃ ঋণ পৰিশোধ কৰিব লাগে, এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব পাৰি, আমি আমি এই আমি এই জন্মত আমি যিখিনি পাইছোঁ তেওঁলোকৰ পৰাইতো পাইছোঁ, আমাৰ পূৰ্বপুৰুষৰ পৰা, গতিকে তেওঁলোকৰ প্ৰতি আমি কৃতজ্ঞতাৰ চিনস্বৰূপে আচলতে আমি সেইদিনাখন এটা বিশেষ দিন বাছি লৈ তৰ্পণ কৰিব লাগে। আৰু যিটো মানে পিণ্ড দিয়া হয় এইখিনি সময়টো শস্য নতুন শস্যৰ দিন, গতিকে নতুন শস্য আমি সেই ৰেট আমি পিণ্ড সাজি আমি আমাৰ পূৰ্বপুৰুষসকলক দিওঁ যাতে তেওঁলোকেও ভাগ পায়, সেইটো এটা আমাৰ এটা কৃতজ্ঞতা, আমাৰ এটা পৰম্পৰা যে আমি পিতৃসকলক আমি দিছো, আমি যে নতুন শস্য পালো সেইখিনি আমি ভগৱানকো দিছো আৰু লগতে পিতৃপুৰুষকো অৰ্পণ কৰিছো, তেওঁলোকৰ পৰা আমি মূল যিটো শিক্ষা যে কেনেকৈ আমি এইখিনি, তেওঁলোক নহলে আমিতো নাপাওঁ, আমি আমাৰ জীৱনেই তেওঁলোকৰ ওপৰত নিৰ্ভৰশীল, মানে আমাৰ জীৱনৰ অংকুৰোদ্গম হৈছে তেওঁলোকৰ পৰা, তো গতিকে এইখিনি আমাৰ নিত্য কৰ্তব্যৰ নিচিনা আচলতে আমি ভাবোঁ, মানে সনাতন ধৰ্মত এইখিনি ভাবা হয়। আৰু সেই হিচাপে সেই কৃতজ্ঞতাৰ চিন বাইদেউ খুব ধুনীয়াকৈ কৈছে যে নতুন শস্য আমি সেইখিনি বস্তু লৈ পেলাই আমি আমাৰ পিতৃপুৰুষক অৰ্পণ কৰোঁ, তাৰপিছত আমি ভোগ কৰোঁ। তেওঁলোকৰ ক্ষেত্ৰত এইটো যিটো মানে পিণ্ড দান বা শ্ৰাদ্ধাদি কিছুমানে কৰে সেইটোক আকৌ পাৰ্বণ শ্ৰাদ্ধ বুলিও কয়, যজ্ঞবল্ক স্মৃতিৰ প্ৰথম অধ্যায়ত আকৌ পাৰ্বণ শ্ৰাদ্ধ নুগী কেনেকৈ কৰিব লাগে, কেনেকুৱা ব্ৰাহ্মণ পুৰোহিত আনিব লাগে তাত মানে সবিস্তাৰে বৰ্ণনা কৰা আছে, মানে আন এটা নাম আৰু ধৰ্মীয় দৃষ্টিভংগীৰে মানে আমাৰ পূৰ্বপুৰুষক সন্তুষ্ট কৰি লৈহে আমি দেৱী পূজালৈ আমি আগবাঢ়িম। এতিয়া আৰু তাৰ লগত মহালয়াৰ লগত জড়িত আৰু দেৱীৰ লগত জড়িত আৰু অন্য কিবা আছে নেকি বাৰু, মানে কি উপলক্ষত দেৱতাসকলে বা ঋষিসকলে কি উপলক্ষত গৈ মহালয়াৰ যিখিনি স্তোত্ৰ
সেইখিনি কেনেকৈ হ'ল বা তাত যা দেৱীৰ সৰ্বভূতেষু বুলি কয় নহয় সেই মন্ত্ৰখিনি আচলতে সেই মাৰ্কণ্ডেয় পুৰাণৰ দুৰ্গা পূজাৰ দুৰ্গাক বিৱৰি পেলাইহে কোৱা হৈছে দুৰ্গাৰ সৃষ্টি মহিষাসুৰৰ বধ সেইবিলাক চব মিলাই পেলাইহে এইখিনি কৰা হৈছে দুৰ্গা দেৱীৰ কেনেকৈ সকলো দেৱতাৰ তেজৰ পৰা দুৰ্গাৰ উৎপত্তি হ'ল সকলো দেৱতাই কেনেকৈ দুৰ্গাক অস্ত্ৰ দিলে সেই দশপ্ৰহৰণ ধাৰিণী বুলি কোৱা হয় দহটা হাতত দহখন অস্ত্ৰ দিয়া হ'ল সেই অস্ত্ৰবিলাক লৈ এনেই দুৰ্গাৰ সৃষ্টি হৈছে সকলো দেৱতাৰ তেজৰ পৰা গতিকে তেওঁ শক্তিমতী মাতৃ তাৰ উপৰি তেওঁৰ দহখন হাতত দিয়া হ'ল দহখন বিশেষ অস্ত্ৰ গতিকে তেওঁ আৰু বেছি শক্তিশালী হৈ উঠিল আৰু এই শক্তিৰ সৈতে তেওঁ যিমান এই আচলতে মহিষাসুৰ আচলতে এটা বেয়া শক্তিৰ প্ৰতীক গতিকে পৃথিৱীত থকা বা স্বৰ্গৰাজ্যত থকা সেই অপশক্তিক দূৰ কৰাৰ কাৰণে শক্তিমতী দুৰ্গাৰ হাতত দেৱতাসকলে আকৌ নিজৰ নিজৰ অস্ত্ৰ দি পেলাই তেওঁক অপৰিজয়া মানে অপৰাজয়া অপৰাজয়া কৰি তুলিলে যে কোনো পদ্ধতি দেৱীক পৰাজয় কৰা নাযাব সেই তেনেকুৱা দেৱীৰ যিটো গুণানুকীৰ্তন আমি আচলতে মহালয়াৰ দিনটো ৰাতিপুৱা যেতিয়া চণ্ডীপাত হয় সেই চণ্ডীপাত শুনো আমি হেৰিত টেলিভিশ্যনত আমি শুনো আমি ৰেডিঅ'ত শুনো আমি সেই শুনাৰ লগে লগে আচলতে মানে আমি সেই দেৱীৰ আগমনী বাৰ্তাটো পাওঁ আৰু আৰু এটা লৌকিক ধাৰণাও ইয়াৰ লগত জড়িত আছে বাইদেউ যে ধাৰণাটো হ'ল যে সেইদিনা দুৰ্গা দেৱীয়ে কৈলাশৰ পৰা নামি আহে সন্তানৰ সৈতে আৰু তেওঁৰ যাত্ৰা আৰম্ভ হয় কৈলাশৰ পৰা ভূমি ভাগলৈ পৃথিৱী ভাগলৈ তেওঁ আহিব ধৰে আৰু সেই যাত্ৰাটো সেইদিনাৰ পৰা আৰম্ভ হয় আৰু পায়গৈ ইয়াত আৰু সেইকাৰণে সেই মহালয়াৰ দিনটোত যিটো চক্ষুদান পৰ্ব মানে মৃন্ময়ী মূৰ্তিত যি মৃন্ময়ী মূৰ্তি বনোৱা হয় সেই মৃন্ময়ী মূৰ্তিক চকুটো সেইদিনা আঁকি দিয়া হয় দি পেলাই কোৱা হয় যে চিন্ময়ীলৈ ৰূপান্তৰিত হ'ল যে সেই মৃন্ময়ী ৰূপিণী মহাদেৱীৰ ভিতৰত চক্ষুদানৰ লগে লগে চকু দিয়াৰ লগে লগে চকু আঁকাৰ লগে লগে সেইগৰাকী মাতৃৰ ভিতৰত চিন্ময়ী যিটো ৰূপ চিত যিটো চৈতন্য ৰূপিণী যিটো ভাৱ সেইটো স্থাপন কৰা হ'ল বুলিও ভাবা হয় সেইটো অতি পবিত্ৰ দিন হয় আধ্যাত্মিক তাৎপৰ্য আৰু যিটো চণ্ডীপাত সেইটো শুনাৰ লগে লগে এটা ভাল লাগি যায় এটা কিবা শক্তি পোৱা যেন লাগে অনুভূত হয় এটা প্ৰতিধ্বনিত হয় সৰু কালৰ পৰা যে শুনি আহিছো হয় মহালয়া সেই আমিতো সৰুতে ৰেডিঅ' শুনা হয় তাৰ এটা মানে অদ্ভুত ঠিক আমি চণ্ডীপাঠৰ অনুৰণনটো শুনাৰ লগে লগে এনেকুৱা লাগে একফালে ভাল লাগে যে দেৱী আহি আছে আৰু একফালে ভাল লাগে যে কিবা ভিতৰত এটা শক্তি সঞ্চাৰ হ'ল যে খুব যে চবেই যে সেইটো বুজি পাইছে এইটো নহয় কাৰণ সংস্কৃত ভাষা চবেই বুজি নাপায় চবেই যে আক্ষৰিক অৰ্থত চব বুজি পাইছে এইটো নহয় কিন্তু সেইটোৰ ভিতৰত ঠিক যেনেকে গীতা পাঠ শুনাৰ লগে লগে মনৰ ভিতৰত এটা এটা আধ্যাত্মিক এটা মানে অনুভূতি সেই অনুভূতিটো আহে কিন্তু চণ্ডীপাঠ শুনাৰ লগে লগে গতিকে মহামায়াৰ মহালয়াৰ দিনটো আমাৰ সেইকাৰণেই ভাল লাগে যে আমি আজি ৰাতিপুৱা উঠি ৰেডিঅ'ত বা টিভিত দূৰদৰ্শনত আমি মহালয়া শুনিব পাৰিম সেইটো শুনা সেইটো ভাবাৰ লগে লগে মনত এটা আনন্দ আহে আচ্ছা বাইদেউ এটা কথা সুধো মানে এটি পটককে মোৰ মনত এটা কথা এটা আহিলে যে দুৰ্গা দেৱী দুৰ্গম নামৰ অসুৰজনক বধ কৰাৰ বাবে তেওঁৰ নাম দুৰ্গা হ'ল কিন্তু আমি দুৰ্গা পূজাত দেৱীয়ে যেতিয়া মহিষাসুৰক বধ কৰে আমি সেইটো মূৰ্তিয়ে দেখো গতিকে এই দেৱীৰ নামটো যে দুৰ্গা দিলে কিন্তু তেওঁ যে আপোনাৰ মহিষাসুৰৰ সন্তান এই বস্তুটো কেনেকে লিংক হৈছে কেনেকে তাৰ মানে সেইটো কেনেকে হৈছে কাৰণ দেৱী দুৰ্গাই মহিষমৰ্দিনী দুৰ্গা কিন্তু এই দুৰ্গম অসুৰক মৰাৰ বাবেও তেওঁ নাম হৈছে দুৰ্গা দুটাৰ কি হেৰিটো কেনেকুৱা শাৰদীয়াতো আমি সেই মহিষাসুৰ শাৰদীয় দুৰ্গা পূজা সেইটো কিন্তু মহিষাসুৰ বধৰ লগতহে জড়িত বিশেষকে আৰু দুৰ্গাইটো অকল এটা অসুৰ মধু কৈঠৱৰ পৰা শুম্ভ নিশুম্ভৰ পৰা ত্ৰিপুৰ মানে চব মানে যাৰ নাম কৈ আমি অন্ত কৰিব নোৱাৰো চণ্ডীপাঠতে আৰু এটা এটা অসুৰ বধ কৰাৰ লগে লগে তেওঁ এটা নাম আনে প্ৰায় 200-250 নাম আছে তাৰ ভিতৰত সেই দুৰ্গা নামটো এটা বিশেষ কিবা
আছে নেকি বাৰু তাৰ নাম সেই আসলতে সেই দুর্গা দেবীর উপাসনা কৰিছিল রামচন্দ্রই যদিও যেটো মানে অরিজিনাল যেটো রামায়ণ প্রথম যেটো রামায়ণ রামায়ণত হেতু নাই কিন্তু আমি কীর্তিবাসী রামায়ণত আমি হেতু পাও আর কালিকা পুরাণ যেটো আছে সেই কালিকা পুরাণতো কিন্তু আমি রামচন্দ্রই দুর্গা পূজা করার কথা আমি পাও আর আর শরৎটো আসলে আসলে দেবী পূজা করা হয় আপনার হেৰি বসন্ত বাসন্তী পূজা বলে যাক আমি জানো কিন্তু এই শারদীয় দুর্গা পূজা যে দুর্গোৎসব যে আসলে এটা অকাল বোধন বলে তাৰমানে প্রথমতে সেই সময়ত আসলে বসন্তকাল কিন্তু পিছত রামচন্দ্রই শরৎকালত দেবী সন্তুষ্ট কৰিবলৈ তেওঁ সেই পূজা আৰম্ভ কৰিছে তেতিয়াৰ পৰা কিন্তু দুইটা সময়তে হয় অকল যে এতিয়াহে হয় শরৎকালত সেইটো নহয় এতিয়াও সমানেই আজি নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে তেতিয়া এই আপোনালোকে যিখিনি কথা ক'লে আমি যিখিনি আলোচনা কৰিলো যে বসন্ত কালতো হয় বাসন্তী পূজা হিচাপে আৰু শ্ৰীৰামচন্দ্ৰই যিহেতু দশাননৰ ওপৰত বিজয় সাব্যস্ত কৰিবলৈ অকাল বোধন কৰি দেৱীক আবাহন কৰিছিলে সেইকাৰণে শাৰদীয় এতিয়া কথাটো হ'ল এতিয়া প্ৰশ্ন এনেকুৱা এটা প্ৰশ্ন আহিব পাৰে হয়তো যে আমি হয়তো নুসুধিব পাৰোঁ আমাৰ কিছুমান হেৰি আমি এটা কিছুমান পৰম্পৰা চলি আহিছে কাৰণে আমি কিছুমান প্ৰশ্ন নুসুধোঁ কিন্তু নতুন প্ৰজন্মৰ প্ৰশ্ন সুধিব পৰা এটা কথা নহয় দেৱী দুৰ্গাই তেতিয়াহ'লে মহিষাসুৰক বসন্তত বসন্তকালীন সেইটো পূজাৰ সময়ত মাৰিছিলে নে শৰতৰ সময়ত মাৰিছিলে এই তেনেকুৱা ধৰণৰ প্ৰশ্ন এটা আহি যাব শৰৎকালত হয় কাৰণ সেই যে ঘটনাটো সেই মহিষাসুৰক বধ কৰাৰ ঘটনাটোৰ ওপৰত ভিত্তি কৰিয়েই আচলতে শাৰদীয়া দুৰ্গা পূজা যিহেতু যিটো ৰাৱণো আপোনাৰ সেই যিটো অপশক্তিৰ হেৰি আখৰিক কাম কৰি আছিলে যদিও তেওঁ ব্ৰাহ্মণ ডাঙৰ ব্ৰাহ্মণ আছিল তেওঁ গোটেই ব্ৰাহ্মণত্ব গোটেইখিনি তেওঁৰ আছিল তেওঁ মানে এটানে দুটা বেয়া কাম কৰাৰ কাৰণে তেওঁ মানে আখৰিক অসুৰ হিচাপে তেওঁ মানে পিছত জনাজাত হয় আৰু সেইকাৰণে বোধহয় মানে অপশক্তি হিচাপে ধৰা হৈছে ৰাৱণক ৰামচন্দ্ৰই অপশক্তিক বধ কৰাৰ কাৰণে বা অপশক্তিক নষ্ট কৰাৰ পৰাজিত কৰাৰ কাৰণে যেতিয়া আগুৱাই যাব খুজিছিল তেতিয়া তেওঁ সেই দুৰ্গা পূজা কৰি লৈছিল আৰু দুৰ্গা পূজাটো আচলতে তেওঁ সেই প্ৰতীক হিচাপে ঠিক দুৰ্গা দেৱী যেনেকে অপশক্তিক মহিষাসুৰ নামৰ অপশক্তিক নষ্ট কৰি স্বৰ্গৰাজ্য আৰু পৃথিৱী ৰাজ্যত শান্তি আনিছিল ৰামচন্দ্ৰও সেই ৰাৱণৰূপী অপশক্তিক পৰাজিত কৰি পেলাই সমগ্ৰ পৃথিৱীত শান্তি আনিব বিচাৰিছিল গতিকে সেই দুটা সেই মানে কথাৰ মাজত যথেষ্ট সাদৃশ্য আছে আৰু এই ঘটনাটো এই যে দুৰ্গা দেৱীৰ শৰৎকালত মহিষাসুৰক পৰাজিত কৰাৰ যিটো ঘটনাটো সেইটো দুৰ্গা দেৱীৰ লগতেই জড়িত সেইটো বাসন্তী দেৱীৰ লগত নাই মহিষাসুৰ বধ যিটো মহিষাসুৰ বধ বুলি ক'লে সেইটো আমাৰ সেই শাৰদীয়া দুৰ্গা পূজাৰ লগতে গোটেই মানে আপোনাৰ সেই গোটেই অসুৰ নিধন পৰ্বটো আমাৰ সেই শাৰদীয় সেই সময়ছোৱাতহে মানে মহিষাসুৰক বধ কৰিবৰ কাৰণে দেৱতাসকলে লগ লাগি চব সকলোবোৰ দেৱতাই নিজৰ নিজৰ শক্তিবোৰ দি দেৱীক সৃষ্টি কৰিছিল অকল মহিষাসুৰক বধ কৰাৰ কাৰণে সেইটো আৰু সেইকাৰণে অকাল বোধন যে হয় অকাল বোধন ইয়াতে নাই বাসন্তী পূজাত এইটো বোধনৰ এনেকুৱা বোধন নাই তাত হয়তো বলি বিধানৰ হেৰি নাই বাসন্তী পূজাত নাই ইয়াতে কিন্তু বলি বিধানটো যদিও লোকাচাৰ গতিকে কোনোবাই যদি ভাবে কোনোবাই ক'ৰবাত কৰিবও পাৰে সেইটো লোকাচাৰ কিন্তু দেৱী দুৰ্গাৰ লগত যিটো কথা আছে যে দেৱী দুৰ্গাই মহিষাসুৰক যেতিয়া বধ কৰিবৰ কাৰণে দেৱী দুৰ্গাক সৃষ্টি কৰা হৈছিল তেওঁক বোধন কৰি পেলাইহে তেওঁক আচলতে লৈ অনা হ'ল যে তেওঁ যাতে এই স্বৰ্গৰাজ্যত শান্তি অনাৰ কাৰণে তেওঁ যাতে এই অসুৰ মহিষাসুৰক বধ কৰে সেইটো হ'ল কথা তেতিয়াহ'লে আমি আধ্যাত্মিক তাৎপৰ্যটো গম পালোঁ এতিয়া বাইদেউ আমি দেৱী পূজাৰ প্ৰসংগলৈ যাওঁ মানে যিটো দেৱীৰ যিটো প্ৰসংগ গতিকে এইটো বিষয়ে মানে আমি এতিয়া মহালয়াৰ পিছত দেৱীৰ যিখিনি পূজা হয় প্ৰতিপদৰ পৰাই আচলতে নৱৰাত্ৰি যিটো নৱৰাত্ৰি সেইটো আৰম্ভ হয় আমাৰ নৱৰাত্ৰি মানে বাইদেউ সেই নটা দিন ৰাতি যোৰা দেৱীৰ যিটো পূজা কৰা হয় প্ৰতিপদৰ পৰা নৱমীলৈকে আমাৰ ইয়াত হয়তো নাই কিন্তু দক্ষিণ ভাৰতত এতিয়াও সেইটো উত্তৰ ভাৰততো আছে মানে খুব সুন্দৰকে তেওঁলোকে সেই নৱৰাত্ৰি পূজা পালন কৰে আৰু তাৰ লগতে প্ৰতিদিনে কিছুমান ঠাইত কুমাৰী পূজা কৰে প্ৰতিদিনে কিন্তু দেৱী ভাগৱতত কিন্তু এটা কথা উল্লেখ আছে প্ৰতিদিনে কুমাৰী নাপাবও পাৰে তেতিয়া অষ্টমীত কৰিলে নৱমীত
করিলে হয়ে যায়। আচ্ছা, মানে হে ন মানে কুমারী জি সকল মানে জি হল কুমারী হরু সোয়ালি এটা তেও কোন কিবা গুণাগুণ থাকিব লাগিব, 2 বছৰৰ পৰা 10 বছৰৰ ভিতৰত হ'ব লাগিব, তেওঁ লোক মানে তেওঁলোকৰ কাট কোনো ক্ষতি খুন থাকিব না লাগিব, কুচিত হ'ব না লাগিব, এনেকুৱা বহুত আৰু অন্য বেলে কিবা কিবা আৰু গুণাবলী আছে নেকি, সাহিত্য গুণাবলী আছে নেকি, সাহিত্য গুণ দিয়া আছে হেব আৰু ধৰি লওক এনেকুৱা বংশত জন্ম এনেকুৱা ধৰণৰ কিবা আছে নেকি, মানে বিশেষ পাৰ্টিকুলাৰ মানে নিৰ্দিষ্ট কিছুমান নাম দিছে মানে প্ৰতিবদত কৰা গৰাকীৰ নাম কি, হয় হয় কুমাৰীজনীৰ নাম কি, সেনেকুৱাকৈ মানে প্ৰতিগৰাকী কুমাৰীৰে বেলেগ বেলেগ নাম আছে। মানে মই যেনিবা অকল শক্তি বিচাৰিছোঁ তেতিয়া মই কোনোবা এটা বিশেষ তিথিত মই কুমাৰী পূজা কৰিম, মই যেনিবা বিদ্যা বিচাৰিছোঁ তেতিয়া মই বিশেষ তিথিত কুমাৰী পূজা কৰিম। আৰু কুমাৰী কেইগৰাকী লৈ নগৰাকী লাগে বুলি কৈছে আৰু তেওঁলোকে, নোৱাৰিলে এগৰাকী দুগৰাকী কৰিলেও হ'ব বুলি কৈছে, আৰু যদি এদিনো নাপাওঁ মই এদিন হ'লেও কৰিব, নদিন নাপাব বাৰু মই, তেতিয়া মই এদিন হ'লেও কুমাৰী পূজা কৰিব কৰিব লাগিব। মানে সেই কুমাৰী পূজাটো ইয়াৰ এটা অংগ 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 দুৰ্গা পূজাৰ অংগ অংগ তাৰপিছত আমাৰ দেৱী দুৰ্গা আহি ষষ্ঠীত ধৰাত আহি মানে উপস্থিত হয়হি, আৰু সেই ষষ্ঠীৰ পৰাই আমাৰ পূজা আমাৰ দুৰ্গা পূজাৰ উলহ মালহ আৰম্ভ হয়, আৰু সেইদিনাৰ পৰাই পূজা পাতল আৰম্ভ হয়। গতিকে দুৰ্গা পূজা ঠিক ষষ্ঠীৰ পৰা হ'লেও এই প্ৰতিবদৰ পৰাই কিন্তু পূজাৰ যিটো বিধি বিধান সেইখিনি কিন্তু ধুনীয়াকৈ আৰম্ভ হয়। আৰু এই পূজাত কিন্তু বৈদিক সাহিত্য বা তাৰো আগৰ মহঞ্জাদাৰ আৰু হৰপ্পা এইবিলাকতো কিন্তু দেৱী পূজাৰ কথা আছে আছে উল্লেখ আছে, তাত যিবিলাক ধ্বংসাবশেষ উদ্ধাৰ আৰু বহুত দেৱী সূক্ত আছে, কিন্তু থাকিলেও কিন্তু প্ৰধানকৈ বেদৰ দেৱী সূক্ত ভূমি সূক্ত এইখিনি সূক্ত কিন্তু চণ্ডীপাঠ কৰাৰ আগে পিছে কিছুমান ঠাইত কি কৰা হয়, পাঠ কৰা হয়। গতিকে বৈদিক আৰু আজিৰ সময়ত মানুহ ইমান ব্যস্ত, ব্যস্ততাপূৰ্ণ জীৱনে যিটো আমাৰ যিটো জীৱনৰ যিটো নিগনি দৌৰ, গতিকে ধৰি লওক মানুহৰ এই যিটো সংযম, এইটো আমাৰ যিখিনি মানে বেদ বেদ পুৰাণত যিখিনি মানুহৰ এজন সম্পূৰ্ণ ব্যক্তি হ'বলৈ যিখিনি সংযম সংযম শক্তি বিভিন্ন প্ৰকাৰৰ সংযম হয়তো আছে, তাৰ নিয়ম আছে নিয়ম আছে গুণ আছে, গতিকে সেই তেওঁৰ সেই গোটেইখিনি সংযম সম্পূৰ্ণৰূপে সংযমিত হৈ পেলাই ব্যক্তি এগৰাকীয়ে এই কাৰণে এইটো বেদমন্ত্ৰৰ নিজৰ নিজৰ এটা শক্তি আছে আৰু তাক শুদ্ধকৈ উচ্চাৰণ কৰিব লাগিব, আৰু ধৰি লওক সেইখিনি মানে সংস্কৃতৰ শব্দ একেবাৰে সহজো নহয়, কাৰণ সংস্কৃতৰ যাৰ যিটো তাৰ যিটো উচ্চাৰণ আপোনাৰ শুদ্ধকে প্ৰত্যেকটো শব্দ শুদ্ধকে আপুনি উচ্চাৰণ কৰিলে অকণমান অশুদ্ধ হ'লে আপোনাৰ অৰ্থ বিকৃত হৈ যাব আৰু নিজলেও মানে অমংগল হয়। গতিকে সেইকাৰণে মানে যিসকল মানে পুৰোহিত বা যিসকল পণ্ডিতে যিসকল মানে সাধক সাধক বুলি কৈছোঁ, সাধকটোৱে বোধে একেবাৰে উপযুক্ত হ'ব, যিসকলে দেৱীৰ অৰ্চনাত একেবাৰে গোটেই নিয়োজিত হৈ থাকে, তেখেতসকলৰ যি যিটো বিদ্যায়তনী যিটো দক্ষতা সেইটো বাইদেউ আগৰ নিচিনা হেৰি হৈ আছে না, এতিয়া অকণমান যুগ লৈ পেলাই অকণমান ইফাল ইফাল হিন্দেৰি হ'ব পাৰে, কিছুমান পুৰোহিতটো আছে এতিয়াও মানে ভালকৈ সাধনা কৰি সুন্দৰকৈ সংস্কৃত পঢ়ি পুৰোহিত হৈছে, তাৰ মাজতো দুই এগৰাকী থাকিব সেইটো আমি ধৰিব নোৱাৰোঁ আচলতে, কিন্তু এতিয়াও আছে, কিন্তু সেই ধৰি লওক যিটো প্ৰকৃত যিটো দেৱী পূজাৰ যিটো বিধি এতিয়া মানে সেইটো একদম পূৰা মানে নৈষ্ঠিকভাৱে সেইটো এতিয়াও হয়তো সংৰক্ষিত হৈ আছে বুলি আমি মানে নিশ্চিত হ'ব পাৰোঁ, কাৰণ ধৰি লওক এইটো এটা আমাৰ এটা অকল মানে সনাতন হিন্দু ধৰ্ম বুলিয়েই নহয়, এটা ভাৰতীয় যিটো মহান যিটো ঐতিহ্য সেই তাৰ লগতো বস্তুটো সাঙুৰ খাইছে, কাৰণ আমাৰ বেদ পুৰাণ আমাৰতো ভাৰতীয় এইটো কেৱল ভাৰতৰ নহয় গোটেই বিশ্বতে যিটো সেইটো দেৱী পূজা দেৱীৰ মানে শক্তি মানে শক্তি মানে আপোনাৰ প্ৰকৃতি হয় প্ৰকৃতি প্ৰকৃতি প্ৰকৃতিৰ পৰাই আহে, দেৱীৰ যিটো কনচেপ্ট দেৱীৰ যিটো ধাৰণা এইটো আচলতে প্ৰকৃতিৰ পৰা আহিছে, আৰু আমাৰ যিটো দেৱী ভাগৱত পুৰাণ তাতে দিয়া আছে যে দেৱীৰ
তিনিবিধ শক্তি আছে। এই তিনিবিধ শক্তি মানে এই যে মহালক্ষ্মী, মহাসরস্বতী আৰু মহাকালী, এই তিনিবিধ শক্তিৰেই আচলতে মহীয়ান হৈ থাকে আমাৰ যিটো আচল মহামায়া, মূল যিটো আদ্যা শক্তি। এই আদ্যা শক্তিৰ দ্বাৰাই আচলতে আদ্যা শক্তিৰ বলতেই বলিয়ান হয় আমাৰ বেলেগ বেলেগ দেৱতাসকল। মানে সেই আমি যদি পিছলৈ ঘূৰি যাওঁ, মানে সেই মূলটোৱেই হ'ল শক্তি। আৰু এই ধাৰণা যে কেৱল ভাৰতবৰ্ষত সেইটো নহয়, সেইটো পৃথিৱীৰ বিভিন্ন দেশতে হয় এই ধাৰণা, এই ধাৰণা আছে। খালি ধৰক আমি এইটো বেলেগ গ্ৰীচ দেশতো হয়তো দেৱী আছে, বেলেগ মানে বিভিন্ন দেৱী আছে, হয় হয় হয়, বহুত হেৰি বেলেগ বেলেগ। আৰু দেৱী ভাগৱততেই স্বয়ং তাৰমানে যেতিয়া মহিষাসুৰ বধ হ'ল, তাৰপিছত দেৱতাসকলে দেৱীক স্তুতি কৰোঁতে মানে বা অন্য এজনে যেতিয়া বৰ্ণনা দি আছে এই কাহিনীটো, তেতিয়া কৈছে যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰকে আমি ভাবোঁ যে তেওঁলোকে সৰ্বশ্ৰেষ্ঠ দেৱতা, কিন্তু তেওঁলোকৰ কিন্তু দেৱীৰ পৰামৰ্শ মতেহে চলে। বিষ্ণুৱে ক'ত অৱতাৰ ল'ব সেইটো দেৱীয়েহে ঠিক কৰি দিয়ে। বাইদেউ মোৰ এতিয়া আপুনি কোৱাত মোৰ মনত পৰিল, যেতিয়া বিষ্ণু যোগ নিদ্ৰাত আছিল আৰু যোগ নিদ্ৰাত থকা কাৰণে যেতিয়া স্বৰ্গৰাজ্যত অসুৰবিলাকে শক্তিশালী হৈ আক্ৰমণ চলাইছিল, তেতিয়া কিন্তু সেই যোগ নিদ্ৰা দেৱী যোগ নিদ্ৰাক আৰাধনা কৰিহে বিষ্ণুৱে শক্তি লাভ কৰিছিল। এই কথাটো মই পাইছোঁ তাতে আমাৰ চণ্ডীৰ আগত দিয়া আছে, মানে আমাৰ যিটো মাৰ্কণ্ডেয় পুৰাণত দিয়া আছে। গতিকে সেই যোগ নিদ্ৰাটোও আচলতে সেই শক্তিৰে, মহামায়া শক্তিৰে ৰূপ। এতিয়া যোগমায়া দেৱী আৰু যোগ নিদ্ৰাৰ মাজত কিবা হয় এটা শক্তি, যোগমায়া, যোগ নিদ্ৰা, মহাকালী, মহাশক্তি, আদ্যা শক্তি, সেইবিলাক প্ৰিমৰ্ডিয়েল ষ্ট্ৰেংথ, প্ৰিমৰ্ডিয়েল এনাৰ্জি। আৰু সেইটোক আমি যদি মানে সেই শক্তিটোক যদি আমি অলপো বিচাৰি পাওঁ, তেতিয়াহ'লে আমাৰ জীৱনৰ সাৰ্থকতা আমি বিচাৰি পাম। যদিও খুব উচ্চস্তৰৰ এটা চিন্তাত গ'লেহে সেই শক্তিৰ অনুভূতি আমাৰ ভিতৰত আহে, কিন্তু যদি কোনোবাই সেই অনুভূতিটো লাভ কৰিব পাৰিছে, সেই মানুহজন সঁচা অৰ্থত মানুহ বা সেই মানুহজনৰ মোক্ষ প্ৰাপ্তি একদম অতি সোনকালে হ'ব বুলি আমি তেতিয়া ধৰিব পাৰোঁ। মই ভাৰতী বাইদেউৰ ওচৰলৈ আহিছোঁ। বাইদেউ, এই আমাৰ যিটো ষষ্ঠী, সপ্তমী, অষ্টমী, নৱমী, দশমী, দশমীতে আমি দেৱীৰ ধৰি লওক পূজা বিসৰ্জন দিওঁগৈ। গতিকে এই পূজাৰ বিভিন্ন ধৰি লওক বিভিন্ন পূজা কেইবাদিনতো হয়। গতিকে আমাৰ ধৰি লওক তাত যিটো ষোড়শ উপচাৰ, শাক পাচলিৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তু আমি হেৰি কৰোঁ, গতিকে তাত আমাৰ যিটো প্ৰকৃতি দেৱী, আমাৰ যিটো মানে এতিয়া আমি যাক ইক'লজি বুলি কওঁ, এইটো আৰু বেলেগ ধৰণে তাৰো পূজা কৰা নহয়নে বাৰু? আমাৰ এতিয়া যিটো প্ৰকৃতিৰে যিখিনি মানে পৰিঘটনাসমূহ বৰ মানে আমাৰ বাবে শুভদায়ক নহয়, এই ধৰণৰ গ্ৰীণ হাউচ এফেক্ট এনেকুৱা ধৰণৰ যিখিনি হৈ আছে, সেইখিনি বাইদেউ সেই তাতে সেই দেৱী পূজাৰ মাজেদি আমাৰ এটা মানে বৈজ্ঞানিক হেৰি এটা মানুহক দিব খোজা নাছিলনে বাৰু তাহানিতে? তাৰমানে এইখিনি সময় আগতেও এবাৰ উল্লেখ কৰিছোঁ শস্যৰ কথা, হয় হয় কৈছে কৈছে। গতিকে এইবিলাক যিবিলাক শস্য দিয়া হয়, এইটো কি নৱ পত্ৰিকা, সেইটোতো প্ৰত্যেকৰে একোটা একোটা মানে তাৎপৰ্য আছে। সেই নৱ পত্ৰিকা দিয়াটো এনেই দিয়া নাই, তাৰমানে এটা এটা মানে হেৰি কলপুলিত সেই শস্যখিনি বেলৰ লগত বান্ধি ধুনীয়াকৈ এখন শাড়ী পিন্ধাই তেওঁক পূজা কৰা হয়। তাৰমানে আমি যে অকল যে এই ঢাক ঢোল বজায়ে যে পূজা পাতল কৰি আছোঁ সেইটো নহয়। আমাৰ শস্য সুৰক্ষিত হওক, এই শস্যই আমাৰ যিটো আপুনি যিটো ক'লে মানে আমাৰ যিটো বেলেঞ্চ, মানে সেইবোৰ ভাৰসাম্য ৰক্ষা কৰক, কাৰণ পৰিৱেশ প্ৰকৃতিক বাদ দিটো আমি মানুহ থাকিব নোৱাৰোঁ একেবাৰে থাকিব। গতিকে আমি অকল দেৱী মৃন্ময়ী পূজাই কৰা নাই, আমি লগতে এইবিলাকেৰেও আমি তেওঁক পূজা পাতল কৰিছোঁ। আৰু আমি যে তেওঁক অন্য এটা উদ্দেশ্য আছে, আমাৰ যে নতুন শস্য হৈছে আমি সেইটো পাহৰি যোৱা নাই, আমি দেৱীকো সেইবোৰ দি দিছোঁ, সেইটো কথা এটা। সেইটো দুটাৰ মাজত মানে আপুনি যিটো কৈছে নহয় সেইটো মানে পুৰা ধৰণে আমাৰ দেৱী পূজাত সেইটো মানা হয়। গতিকে সেই চাবলৈ গ'লে আমি যদি অলপ যদি এতিয়া আধুনিক দৃষ্টিভংগী যদি চাওঁ, তেতিয়াহ'লে আমাৰ ভাৰতীয় যিটো পৰম্পৰা, ভাৰতীয় পৰম্পৰাত এতিয়া বৰ্তমানৰ বিশ্বৰ বৈজ্ঞানিকসকলে যিটো আপোনাৰ প্ৰকৃতিৰ ভাৰসাম্য, আকৌ ইক' বা ইক' ফেমিনিজম, এনেকুৱা ধৰণৰ নতুন বিষয় যিখিনি নতুনকৈ ধৰি লওক এতিয়া আলোচনাৰ বিষয় হৈছে, আমাৰ ভাৰতীয় পুৰাণ সাহিত্য গোটেই গাথা চবতে দেখোন আমাৰ সেই তাহানিতে বস্তুটো, এই বৈজ্ঞানিক ধাৰণাটো তাহানিতে আছিল, কিন্তু আমি বেলেগ ৰূপত হোম কৰিলোঁ, হোমত যিখিনি দ্ৰব্য দিলোঁ, সেই দ্ৰব্যখিনিয়ে মানে মানুহৰ হেৰিহে কৰে,
উপকার হয় সেই ধোঁয়া ধোঁয়া ধোঁয়াখিনিয়ে আসলতে বায়ুমণ্ডলত থকা বেয়া বস্তুখিনিক নষ্ট কৰি ভাল বস্তু দি দিয়ে বিশুদ্ধিকৰণ কৰে হয় যিখিনি বস্তু দিয়ে তাৰ চন্দন নগৰু এনেকুৱা যিখিনি চন্দনৰ চন্দন কাঠি দিয়ে হেৰি কৰা হয় অগৰু দিয়া হয় কিবা কিবি ইমান ধুনীয়া গোন্ধ এটা হয় সেই গোন্ধই পৰিৱেশটো বিশুদ্ধ কৰে বায়ুমণ্ডল বিশুদ্ধ কৰে মানসিকভাৱেও এটা হয় আজিকালি যিটো এৰোমা এফেক্ট বুলি কয় এৰোমা থেৰাপি আজিকালি থেৰাপি হৈ গ'ল কিন্তু আমাৰ সেই যুগত থেৰাপিটো জনা নাছিল কিন্তু মানুহে বুজি পাইছিল যে এনেকুৱা কৰিলেহে বায়ুমণ্ডল ভাল থাকিব মানুহসকল মানুহ মানুহৰ ভাল হ'ব গতিকে সেইটো কৰা হৈছে বাস্তু শাস্ত্ৰ কেনেকৈ সৃষ্টি হয় সেইটো প্ৰায়টো মাংগলিক অৰ্থতেইটো প্ৰাকৃতিক প্ৰকৃতিক বাদ দি কোনো মানুহ থাকিব নোৱাৰে আৰু দেৱী পূজাৰ ধৰক যিখিনি দিশ ঘৰটো কোনফালে ৰাখিব দেৱীৰ মুখ মুখমণ্ডল বা গোটেই যিকেইজন দেৱতা আছিল তেওঁ পুত্ৰ পৰিবাৰ যিমান আছে চবৰে কোনকেইটা দিশত তেওঁলোক থাকিব আৰু ধৰি লওক পূজাৰীজন কোনফালে বহিব বা এনেকুৱা ধৰণৰ যিখিনি হেৰি এটাতো নিৰ্দিষ্ট এটা হেৰি আৰু সেইটো আমি বছৰে বছৰে আমি একেটা হেৰিতে দেখোঁ তাৰমানে কিয় তাৰমানে সেই তাতো এটা নিশ্চয় না তাৎপৰ্য আছে আমি এইটো এইটো সেই আপুনি যে অলপ আগতে ক'লে ইক' ফেমিনিজম আমি খুব ধুনীয়াকৈ কৰিব পাৰোঁ ইক' ফেমিনিজমৰ যদিও ধাৰণাটো বহুত পিছত আহিছে আৰু এইটো মানে পাশ্চাত্য জগতত বেছিকৈ এইটো মানে জাগৰিত হৈছে কিন্তু আমি যদি এই ধাৰণাটোৰ মূলত গুচি যাওঁ তেতিয়াহ'লে আমি দেখা পাম বাইদেউ যে আপুনিও ভাবকচোন মই এনেকুৱা ভাবিছোঁ যে আমি যদি ইক' ফেমিনিজমৰ মূললৈ গুচি যাওঁ আমি তেতিয়াহ'লে দেখা পাম যে আমাৰ ভাৰতবৰ্ষৰ যিবোৰ প্ৰাচীন শাস্ত্ৰ আছে সেই প্ৰত্যেকখন শাস্ত্ৰতে এটা বস্তু কিন্তু দেখুৱাই দিয়া হৈছে যে প্ৰকৃতি সদায় নাৰীৰ হাতত বেছি সুৰক্ষিত আৰু পুৰুষে প্ৰকৃতিক শোষণ কৰিছে এই যে অসুৰবিলাক এই অসুৰবিলাক কিন্তু পুৰুষৰ ৰূপত অৱতীৰ্ণ হৈছে যিকোনো নাৰী অসুৰ নাই এতিয়া প্ৰত্যেকটো অসুৰৰ বিষয়ে বৰ্ণনা দিব গ'লে বা বৰ্ণনা বিচাৰিব গ'লে আমি দেখা পাওঁ সেই যিটো আসুৰিক শক্তি সেইটো আচলতে সেই পুৰুষসকলৰ এটা চৰিত্ৰ আৰু সেই চৰিত্ৰটোক নষ্ট কৰাৰ কাৰণে আৱিৰ্ভূত হৈছে এগৰাকী নাৰী গতিকে তাৰ মানে কি যে প্ৰকৃতিক সুৰক্ষা দিয়াৰ বাবেই দেৱী দুৰ্গাৰ আগমন আমি সেইটোও ক'ব পাৰোঁ যে মহিষাসুৰে প্ৰকৃতিক ধ্বংস কৰিব বিচাৰিছিল যে স্বৰ্গৰাজ্য ধ্বংস কৰিব বিচাৰিছে মানে কি যিবিলাক বেলেঞ্চ আছে ভাৰসাম্য সেইবিলাক নষ্ট কৰিব বিচাৰিছিল দেৱতাসকল মানে আপোনাৰ অগ্নি বৰুণ এনেকে গোটেই দেৱতাসকলৰ পৰাজয় মানে আমাৰ গতিকে সেই ভাৰসাম্য যেতিয়া নষ্ট কৰিব খুজিলে তেতিয়া সেই ভাৰসাম্য ৰক্ষাৰ দায়িত্ব আহি পৰিল এগৰাকী দেৱীৰ ওপৰত গতিকে এই যে নাৰীৰ হাতত প্ৰকৃতি বেছি সুৰক্ষিতা এইটোৱেই ইক' ফেমিনিজমৰ মূল কথা আৰু এই মূল কথাখিনি কিন্তু যদিও পাশ্চাত্য জগতৰ পৰা আহিছে মানে অলপমান টেকনিকেল ৱেত আহিছে হয় কিন্তু আমাৰ ইয়াতে কিন্তু এই ধাৰণাটো সেই প্ৰাগৈতিহাসিক যুগতেই আমাৰ ইয়াতে পাইছোঁ পৌৰাণিক যুগততো খুব খুব ভালকৈ দিয়া হৈছে আৰু শাস্ত্ৰসমূহৰ মাজেদি সেই কথাখিনি কিন্তু একদম প্ৰমাণিত কৰি দিয়া হৈছে হয় কি ধুনীয়াকৈ লিখিছে চব অভিজ্ঞান শকুন্তলম বাইদেউ কোৱাৰ লগে লগে মোৰ মনত পৰি গ'ল যে অভিজ্ঞান শকুন্তলমত কালিদাসে দেখুৱাইছে মহাকবি কালিদাসে যে মৃগ শিশুটোক খেদি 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 চিকাৰ কৰিব গৈছে ৰজা আৰু তেনেকুৱাই এটা মৃগ শিশুৱে যেতিয়া শকুন্তলাই পতিগৃহলৈ যাব ওলাইছে সেই আচল কামুৰি ধৰি টানি আছে মানে সেই মৃগ শিশুটোৰ তাৰমানে নিৰাপত্তাহীনতা মানে অনুভূত হৈছে কিন্তু সেই মৃগকেই আকৌ স্বীকাৰ কৰিব খুজিছিল দুষ্যন্ত গতিকে দুষ্যন্ত এই যে পুৰুষজন দুষ্যন্ত প্ৰকৃতিক শোষণ কৰিব গৈ আছে যদিও দুষ্যন্ত আছিল এগৰাকী ৰজা যজ্ঞৰ ৰক্ষাকৰ্তা বা আশ্ৰমৰ ৰক্ষাকৰ্তা কিন্তু আমি যদি খুব সূক্ষ্ম দৃষ্টিৰে চাওঁ তেতিয়াহ'লে দেখা পাম কি কয় বাইদেউ সেইটো দৃষ্টিগোচৰ হয় যে মৃগ শিশু একেটা প্ৰাণী প্ৰজাতি সেই প্ৰজাতিৰ এটা প্ৰাণীক ধ্বংস কৰিব খুজিছে ৰজা আৰু সেই প্ৰজাতিৰ আৰু এটা প্ৰাণীক ৰক্ষা কৰিব খুজিছে শকুন্তলা গতিকে ইয়াৰ পৰাই আমি ইক' ফেমিনিজমৰ যিটো আচল কথা সেইটো আমি কিন্তু উলিয়াই ল'ব পাৰোঁ
এতিয়া আমি বৰ বৰ বেছি দীঘলীয়া নকৰোঁ বাইদেউ, কাৰণ আমাৰ সময়ো হাতত কম। এতিয়া আমি বাকী আৰু ষষ্ঠী সপ্তমী এনেকুৱা পূজাৰ লগত জড়িত আৰু অন্য কিবা বাইদেউ আপোনাৰ চকুত লগা দিশৰ বিষয়ে আৰু অকণমান কওকচোন বাইদেউ, বা যিটো মানে এতিয়া প্ৰাসংগিকতা বা আমি সেইটো কেনেকৈ চাব পাৰোঁ যে বস্তুটো ৰক্ষিত হৈছে নে নাই, যে এইখিনি যিটো সংৰক্ষণৰ বাবে বা আমি প্ৰকৃতি আমাৰ চৌপাশৰ পৰিৱেশত আমি কেনেকৈ আমি ঠিক কৰি ৰাখিবলৈ, কাৰণ এতিয়া আমাৰ হাততে গোটেই পৃথিৱীখনৰ এটা মানে আমি যিখিনি পাৰোঁ আমাৰ ঘৰখন সমাজখন দেশখন আমি তেনেকৈতো আগবাঢ়িব লাগিব। গতিকে দেৱী পূজা তেনেকুৱা কিবা শিকনি দিয়ে নাই বাৰু? এতিয়া প্ৰত্যেক দিনৰে পূজাটোতো বেলেগ বেলেগ তাৎপৰ্য আছে। এতিয়া পূজাত যিখিনি বস্তু ব্যৱহাৰ কৰা হয় আৰু কেতিয়াবা বলিও দিয়া হয়, এতিয়া বলিটো কোনোবাই প্ৰশ্ন কৰিব পাৰে মানে কিয় বলি দিব লাগে, বলি বিশেষকৈ ডাঙৰ জন্তু, ডাঙৰ জন্তু কিয় দিব লাগে, এতিয়া সেইটো এটা প্ৰতীকী ৰূপতে হয় হয় সেইটো প্ৰতীকী মানে এটা কথা এনেকুৱা হ'ব পাৰে নেকি, যিটো মহিষ মানে কি যিহেতু মহিষৰ বলি দিয়া হয় সেইটো মানে আচলতে প্ৰতীকাত্মক, গতিকে সেইটো আমি তেনেকৈ ক'ব পাৰোঁ যে মানে এইটো প্ৰতীকী ৰূপতহে বলি দিয়া হৈছে। আমাক যদি মানে যদি প্ৰশ্ন কৰে বলি কিয় দিব লাগে, তাৰ উপৰিও এই যে যিটো বাহিৰত দশহেৰা বুলি কয় ন, বা ৰাৱণ এইবিলাকৰ ক্ষেত্ৰত মানে ৰাৱণটো এজন মানুহ হিচাপে আমি হেৰি কৰি দিয়া নাই, জ্বলাই দিয়া নাই, তেওঁক যিটো অলপ আগতে ডক্টৰ ভট্টাচাৰ্যই কৈছিলে যে ৰাৱণৰ যিটো মানে বেয়া গুণ অপশক্তি হিচাপে আমি তেওঁক মানে তেওঁক জ্বলাই দেখুৱাইছোঁ, কাৰণ প্ৰকৃততেতো ৰামচন্দ্ৰই ৰাৱণক তেনেকৈ জ্বলাই দিয়া নাছিল, মাৰিছিলহে, আৰু ইনফেক্ট তেওঁ আচলতে মানে তেওঁ মুক্তিহে লাভ কৰিছিলে, ৰামৰ তেওঁ জানিছিলে যে ৰামৰ হাতত মৃত্যু, পঢ়া মতে ৰামৰ হাতত মৃত্যু তেওঁ নিজেও জানিছিলে। গতিকে আমি আমি এই দুৰ্গা পূজাৰ জৰিয়তে আমাৰ যিখিনি অপশক্তি সেই অপশক্তিক আমি দূৰ কৰিব পাৰিছোঁ, তেনেকুৱা এটা ধাৰণা আমি দিব পাৰোঁ। আৰু আমি আৰু অলপ আগতে যিখিনি ক'লোঁ এই যজ্ঞৰ জৰিয়তে বা শস্য পূজাৰ জৰিয়তে এইবিলাকৰ জৰিয়তে আমি তেওঁলোকক সেইটো কথা ক'ব পাৰোঁ যে আমি এনেই ৰাইজক দেখুৱাবলৈ বা যিখিনি বাহ্যিকতা দেখুৱাবলৈ আমি পূজা ভাগ কৰা নাই, বাহ্যিকতাটো অলপ লাগিব, কাৰণ ধৰি লওক মানুহ এনেই ইমান ব্যস্ত, গতিকে তাৰ মাজতে অকণমান এটা অকণ মানুহৰ যিটো এটা মানসিক এটা মানে চাপটো যাতে অলপ নিয়ন্ত্ৰিত হয়, আধ্যাত্মিকতাৰ লগতে অলপ মনোৰঞ্জন থাকিব লাগে, সেইটো এটা এটা মানে ধৰি লওক আকৰ্ষণ কৰিব লাগে, সেইটো সময়ৰ পৰিৱৰ্তনৰ লগে লগে আহিয়ে যায়, আহি বস্তুটো কি যে ধৰি লওক অতি মানে ধৰি লওক অতি বেছি হ'ব নালাগে, সংযমিত হ'ব নালাগে, মানে আধ্যাত্মিকতাটো নাইকিয়া হৈ বাহ্যিকতাটো ওপৰত যাব নালাগে, সেইটো অৱশ্যে এইটো অকণমান তেনেকুৱা এটা অকণমান ভয় এটা অৱশ্যে দেখা গৈছে আজিকালি, তথাপিতো আশা কৰিছো যে ভৱিষ্যত সময়ত অকণমান আমাৰো দায়িত্ব আছে, আমাৰো দায়িত্ব আছে, আমি দেখুৱাব লাগিব, কাৰণ এতিয়াৰ যিটো প্ৰজন্ম তেওঁলোকে পূজা মানে কিবা এটা এনেকুৱাহে দেখিছে, হয় হয় হয়, কাপোৰ কিনা ফুৰিব যোৱা সেইটোৱে দেখিছে, সেইটোৱে দেখিছে, আমিতো তেওঁলোকক মানে আমিয়ে শিকাব লাগিব যে কাপোৰ কিনা বেলুন কিনা পিষ্টল কিনাই পূজা নহয়, বা গাড়ী উঠি ক'ৰবাত ৰেষ্টুৰেণ্টত খাবলৈ যোৱাটোৱে পূজা নহয়, পূজাৰ কথাখিনি আমি তেওঁলোকক সুন্দৰভাৱে বুজাব পাৰিব লাগে। অৱশ্যে এইটো বিষয়ে ধৰি লওক বিভিন্ন আপোনাৰ কিতাপ পত্ৰ ওলাইছে বা আজিকালি ধৰি লওক বহুত কিতাপ আছে, ধৰি লওক আমি দূৰদৰ্শনতে শিশুসকলৰ যিখিনি আমাৰ মানে চেনেল আছে তাত কিন্তু এনেকৈ ধৰি লওক শ্ৰীকৃষ্ণই বোলক বা অন্য দেৱ দেৱীয়ে বোলক বিভিন্ন ধৰণৰ কাৰ্টুন কাৰ্টুন আৰু সেইবোৰে কিন্তু ল'ৰা ছোৱালীবোৰৰ মনত অকণমান নতুন ভাৱ চিন্তা অকণমান ননাকৈ থকা নাই, আৰু আজিকালি এটা কথা অভিযোগ অলপ অপ্ৰাসংগিক হৈছে যদিও ক'ব পৰা নাই, তথাপিতো কৈ থলোৱাৰ কথাটো যে আজিকালি ধৰি লওক ভাৰতীয় যিখিনি পুৰাণ মহাকাব্যৰ লগত জড়িত কথা কাহিনী কিছুমানো আজিকালি মানে টিভিৰ বিভিন্ন চেনেল সেইটো কিন্তু তাত মানে আমি সেইবোৰ দেখি লক্ষ্য কৰিছোঁ, তাত এই যিটো আমাৰ যিটো মূল্যবোধ সেইটো আজিকালি মূল্যবোধৰ শিক্ষা এটা দিয়ে, আচলতেতো সেইটোৱেই হ'ব লাগে, যিটো সামগ্ৰিকভাৱে আমি অকল শ্ৰেণীকোঠাত আমি পঢ়াই পেলাই আমি মূল্যবোধ থকা মানুহ আমি গঢ়িব নোৱাৰোঁ, বা অকল মা দেউতাই ঘৰত থাকি সেই ল'ৰা ছোৱালীক ডাঙৰ কৰি সম্পূৰ্ণ মূল্যবোধ দিব নোৱাৰে, মূল্যবোধৰ শিক্ষাটো আচলতে প্ৰত্যেক পদক্ষেপতেই ল'ব লাগিব, প্ৰত্যেকজনৰে দায়িত্ব, সেইটো প্ৰত্যেক স্তৰত প্ৰত্যেকজনৰ দায়িত্ব, কিন্তু সেই এতিয়া মানে কি ধৰি লওক মানে চব একেই নহয়তো, কিন্তু কিছুমান ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালী দেখোঁ যে পূজা বুলি ক'লে তেওঁলোকে অলপ বেলেগ ধৰণে দৃষ্টিভংগী চাওঁ, পূজা মানে অলপ গহীন এটা তেওঁলোকৰ মনত অলপ বেলেগ ধৰণৰ গহীনভাৱে এটা আহে,
তেওঁলোকে ধৰি লওক পূজা সেৱা কৰিবলৈ মানে পূজা দেৱীৰ প্ৰতিমাৰ ওচৰত সেৱা কৰিবলৈ কিছুমান তেওঁ যথেষ্ট উদগ্ৰীব হৈ থাকে। সেইটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ। সৰু ল'ৰা ছোৱালীয়ে জলক টপক লৈ বস্তু চাই ভালো পায় দিয়কচোন, কিন্তু তথাপিতো তেওঁলোকৰ কিন্তু এই দেৱীৰ ওচৰত গৈ পেলাই সেৱা কৰা, আৰু চাবচোন ল'ৰা ছোৱালীবোৰে মানে তৰুণ তৰুণীও দেখিছোঁ মানে যিটো হেৰি যিটো অলপ সময়ৰ কাৰণে হ'লেও এক দুই ছেকেণ্ডৰ কাৰণেও হ'লেও তেওঁলোকে যিটো মনৰ যিটো ভাৱ মানে হয়তো দেখিলে ভাল লাগে, যিটো আন্তৰিক ভক্তিভাৱে যিটো তেওঁলোকে মূৰ ধুৱায়, তেনেকুৱা যে যদি তেনেকুৱা ধৰণৰ তেওঁলোকে জীৱনৰ প্ৰত্যেকটো পদ্ধতিত তেওঁলোকে যিখিনি কাম কৰে, নিজৰ যিটো কৰ্ম কৰে, সেই কৰ্ম তেওঁলোকে সেই যিটো ভাৱটো যদি একনিষ্ঠ ভাৱটো যদি ৰাখে তেতিয়া তেওঁলোকে নিশ্চয় সুনাগৰিক হ'ব পাৰে। নাই নিশ্চয় আপোনাকো ধন্যবাদ দিব লাগিব আপোনালোকৰ এই অনুষ্ঠানৰ জৰিয়তেও কিছুমান ল'ৰা হয় আৰু ল'ৰা ছোৱালী শুনিব, যদি তাতে অলপো কাৰোবাৰ মনত সেই আধ্যাত্মিক দেৱী পূজাৰ আধ্যাত্মিকতা সম্বন্ধে যদি অলপো ছাপ এটা পৰে তেতিয়াহ'লে সেইটো আমাৰ সমাজৰ কাৰণে ভাল হয়। আমি মানে ধৰি লওক আমি চেষ্টা কৰোঁ যাতে যিটো আমাৰ মূল্যবোধেই হওক বা আমাৰ যিটো ঐতিহ্যই হওক বা অন্য যিখিনি আমি বিদ্যাতনিকভাৱে আমি যিখিনি পাৰোঁ আমি অনাতাৰ মাধ্যমৰ যোগেদি আমি যাতে আমাৰ শ্ৰোতা দৰ্শকসকলে যাতে বস্তুটো যাতে অলপ উপলব্ধি কৰিব পাৰে আৰু তেওঁলোকে যদি উপলব্ধি কৰিব পাৰে সেইটোৱে আমাৰ কাৰণে আটাইতকৈ ডাঙৰ সাফল্য হয়, সাফল্য। আৰু ভৱিষ্যতে যদি এনেকুৱা ধৰণৰ অনুষ্ঠান হয় তাৰ মাজেদিও বহুত ল'ৰা ছোৱালী উপকৃত হ'ব, শ্ৰোতা হয় শ্ৰোতাসকলৰ উপকৃত অনুষ্ঠানৰ জৰিয়তে উপকৃত হ'বই আপোনালোকে যিটো দিছে মানে হয় হয়। গতিকে শ্ৰদ্ধা ভট্টাচাৰ্যী বাইদেউ, শ্ৰদ্ধা গোস্বামী বাইদেউ, আজি আমি যিটো আলোচনা কৰিলোঁ সেইটো আলোচনা মানে এটা বিশেষ সময়ক লৈ এটা বিশেষ তাৎপৰ্য বহনকাৰী আমি আলোচনা কৰিলোঁ বুলিয়ে মনে ধৰিছে আৰু আশা কৰিছোঁ আমাৰ শ্ৰোতা দৰ্শকসকলেও কিছু কথা উপলব্ধি কৰিব পাৰিব আৰু পুনৰ শাৰদীয় শুভেচ্ছাৰে আপোনালোক সকলোলৈ সাদৰ সম্ভাষণ জনাই আজিলৈ উঠিছোঁ। নমস্কাৰ। নমস্কাৰ।